নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হ'ল তেওঁলোকৰ বাবে খুব এটা ইম্পৰ্টেন্ট আপডেট আহিছে আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা যিটোৰ বিষয়ে আজি ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছো আশা কৰিছো আপোনালোকক এই ভিডিঅ'টো কিছু পৰিমাণৰ উপকৃত কৰিব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া আজি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক যোৱাকালি অৰ্থাৎ 2 মে 2024 তাৰিখে আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা এটা আপডেট আহিছে ডেট এক্সটেনশন নোটিফিকেশন ফৰ ষ্টুডেন্ট এই নোটিফিকেশন হন আপোনালোকৰ আগত মই এটা ওপেন কৰি ল'ব বিচাৰিছো ওপেন কৰি লৈ ইয়াতনো কি লিখিছে এই কথাইনে আপোনালোকক এতিয়া মই জনাই দিম এতিয়া নোটিফিকেশন হন আপোনালোকৰ আগত মই ওপেন কৰি লৈছো ডেটটো ইয়াত চাব নিশ্চয় পাৰিছে 2 মে 2024 তাৰিখ এতিয়া আপোনালোকে সকলোৱে জানে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচএস ফাৰ্ষ্ট ইয়াৰত নাম ভৰ্তি কৰিব তেওঁলোকে কি কৰিব লাগিব দৰ্পণ যেটো পোৰ্টেল আছে দৰ্পণ পোৰ্টেলৰ জৰিয়তে অনলাইন আবেদন কৰিব লাগিব নাম ভৰ্তি কৰিবৰ বাবে আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ অধীনত থকা ইউনিভাৰ্সিটি হক কলেজেস হক সিনিয়ৰ সেকেন্ডাৰী স্কুলস হক সকলোবিলাকত অৰ্থাৎ আপোনালোকে প্ৰাইভেট হক গভৰ্নমেন্ট হক জতে এপ্লাই নকৰে কিয় বা জতে এডমিশন নলয় কিয় তাৰ বাবে দৰ্পণৰ জৰিয়তে অনলাইন আবেদন কৰিব লাগিব এই অনলাইন আবেদন কৰাৰ যেটো প্ৰক্ৰিয়াৰ ডেট আছিল সেই ডেট কেটাৰ টাইমলাইনটো অলপ চেঞ্জ কৰি দিয়া হৈছে গতিকে ইয়াৰ বিষয়ে আপোনালোকক অৱগত কৰিব বিচাৰিছো যে যি অনলাইন এপ্লিকেশন আছে এই অনলাইন এপ্লিকেশন আপোনালোকে এতিয়া 15 মে 2024 তাৰিখলৈকে কৰি থাকিব পাৰিব অৰ্থাৎ এই যেটো ডেট আছে ডেটটো এক্সটেন্ড কৰি দিয়া হৈছে এতিয়া যিসমূহ ইনষ্টিটিউশন আছে ইনষ্টিটিউশনসমূহে 16 মে আৰু 18 মে এই দুটা দিনৰ ভিতৰত কি কৰিব লাগিব তেওঁলোকৰ যে সিলেকশন লিষ্ট আছে বা ওয়েটিং লিষ্ট আছে সেই লিষ্টসমূহ তেওঁলোকে প্ৰিপেয়াৰ কৰিব লাগিব ইয়াৰ পিছত তেওঁলোকৰ যে সিলেকশন লিষ্ট আছে বা ওয়েটিং লিষ্ট আছে তেওঁলোকে 20 মে ৰাতিপুৱা 9 বজাত পাবলিশ কৰিব লাগিব আৰু এই যে লিষ্ট থাকিব এই লিষ্টখন আপোনালোকৰ 30 মেলৈকে ভ্যালিড থাকিব তাৰপিছত আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব 20 মেৰ পৰা 26 মেৰ ভিতৰত তেওঁলোকৰ যেটো এডমিশন আছে এডমিশনটো একচেপ্ট কৰিব লাগিব অৰ্থাৎ আপোনালোকে পাঁচখন ধৰক ইনষ্টিটিউশনত এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত ধৰক পাঁচখনতে আপোনালোকৰ নামটো আহিল অহাৰ পিছত আপোনালোকে তাৰ যি কোনো এখন ইনষ্টিটিউশনত আপোনাৰ যেটো নাম আছে নামটো একচেপ্ট কৰিব লাগিব ইয়াৰ পিছত কি কৰিব লাগিব যিখন ইনষ্টিটিউশন আছে ইনষ্টিটিউশনহনে তেওঁলোকৰ যেটো এডমিশন আছে ছাত্ৰ বা ছাত্ৰী গৰাকীৰ তেওঁলোকে 27 মে 2024 তাৰিখৰ পৰা 30 মে 2024 তাৰিখৰ ভিতৰত কনফাৰ্ম কৰিব লাগিব গতিকে আপোনালোকক আকৌ এবাৰ মই জনাব বিচাৰিছো যে প্ৰাইভেট হক চৰকাৰী হক জতে আপোনালোকে এডমিশন নলয় তেতিয়া তাত আপোনালোকে দৰ্পণৰ জৰিয়তে অনলাইন আবেদন কৰিব লাগিব কেনেকৈ অনলাইন আবেদন কৰে তাৰ ওপৰত ইন ডিটেইল এটা ভিডিও বনাইছো আপোনালোকে এবাৰ চাই ল'ব পাৰে